আৰু এই মুহূৰ্তত আপোনাক পুনপতেকৈ লৈ যাব বিচাৰিছো প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ সংবাদ মেলৰ আহ্বান জনাইছে এই সংবাদ মেলৰ পুনপতীয়া সম্প্ৰচাৰ আছে এই যিটো এম পি এল এৰ আন যিটো আছে সেইটো ইতিমধ্যে ফাণ্ড বন্ধ কৰি ৰখাটো উচিত বুলি মই নাভাবোঁ কাৰণ এই ফাণ্ডটোৱে আমাৰ গাঁৱৰ মানুহক কৰ্মসংস্থাপনে দিব তেওঁলোকৰ তাৰ জীৱিকা উপায়েৰে বাট পাব কাৰণ আমি টকাটো ক'ত দিওঁ আমি ক'ৰবাত ৰাস্তাত দিওঁ ক'ৰবাত হয়তো কি কয় স্কুলৰ ফেঞ্চিঙত দিওঁ স্কুল বিল্ডিং কৰিবলৈ দিওঁ ৰুমৰ কৰিবলৈ দিওঁ আমি যিবিলাক দিওঁ সেই গাঁৱৰ উন্নয়নৰ কামতে হ'ব ইয়াৰ পৰা দুজনে কাম পাব উপাৰ্জন পাব সেইটো বন্ধ কৰাৰ মই কোনো জাষ্টিফিকেশ্যন ৰখা নাই আৰু আমি বিচাৰিছোঁ যে প্ৰত্যেকজন মানুহৰ 7,000-6,000 টকাকৈ জন ধন একাউণ্টেই হওক বেলেগ যাৰ নাই প্ৰত্যেকজন যিসকলে পাইছে সেইটোৰ বাদেই বাকী যিসকল আমি দৰিদ্ৰ বা মুখ্য বুলি ভাবোঁ সেই সকলো তেওঁলোকক জমা দিব লাগে 10 কেজিকৈ চাউল দিয়াৰ কথা আজি আমি কৈছোঁ আৰু আমি ইয়াৰ লগতে আমি এইটোও বিচাৰিছোঁ এনৰেগা যিটো মহাত্মা গান্ধী নেশ্যনেল এমপ্লয়মেণ্ট গেৰাণ্টি স্কীম আছে সেই স্কীমত এতিয়া দেখা গৈছে অল ইণ্ডিয়াত তেওঁলোকে যোৱা এপ্ৰিল মাহত এই ক্ষেত্ৰত আজিও অৱহেলা কৰি আছে এটা হিচাপত ওলাইছে যে গোটেই ভাৰতবৰ্ষ 27 কোটি জব হোল্ডাৰ আছে তাৰে 12 কোটি হ'ল একটি কাম কৰে বাকী হ'ব যোৱা এপ্ৰিল মাহত মানে এই অলপ দেখিছে মাত্ৰ 93 লাখ মানুহকে জব দিছে 12 কোটিৰ ঠাইত এইটো এটাইতকৈ লোৱেষ্ট বুলি কয় য'ত বেছি হ'ব লাগিছে সেই ক্ষেত্ৰত মই টাউনতো বিচাৰিছোঁ আজি যদি অসমতো সেই দুখীয়া মানুহে কাম কৰিবৰ কাৰণে এই কামবোৰ কৰি কৰে এম পি এম এল এ ফাণ্ডেই হওক বেলেগ বেলেগ ফাণ্ড যদি নিদিয়ে তেতিয়াহ'লে আমাৰ কি কয় উপাৰ্জনৰ বাট ক'ত থাকিব সেয়েহে আমি প্ৰথমৰ পৰাই কৈছোঁ যে আমাক জীয়াই থাকিব লাগিব স্বাস্থ্যও লাগিব আৰু যিটো কয় জীৱিকাও লাগিব হে যিটো আমি কৈছিলোঁ কি কয় জান কি কয় স্বাস্থ্যটো কি কৈছিলে হে স্বাস্থ্য বি লাগিব ফাৰ্ষ্ট নহয় জানো তাৰপিছত আমি কৈছোঁ যে জীৱিকাও লাগিব প্ৰাইম মিনিষ্টাৰ প্ৰথমে কৈছিল যে স্বাস্থ্যটো হওক জানবোৰ হওক পিছত অৱশ্যে কৈছে কিন্তু আমি প্ৰথমৰ পৰাই কৈছোঁ আমাক স্বাস্থ্যও লাগিব লগতে আমি লাইভলিহুড জীয়াই থাকিবলৈ দুয়োটা বস্তু লাগিব কাৰণ জীৱিকাৰ উপাৰ্জন থাকিলে আমি জীয়াই থাকিব পাৰিম পিছত অৱশ্যে প্ৰাইম মিনিষ্টাৰে কৈছে হয় স্বাস্থ্যও লাগিব জানবি হায় জাহানবি হায় আৰু জানবি জাহানবি যাই হওক আজিও আমি সেয়েহে কৈছোঁ লাইভলিহুডটোৰ ওপৰত আৰু গুৰুত্ব দিব লাগে আৰু আজিও আমি কৈছোঁ হয় কৰোণাৰ ওপৰত গুৰুত্ব দিছে এই যিসকল ইয়াৰ পৰা আক্ৰান্ত হৈছে ট্ৰিটমেণ্টকাৰীৰ কাৰণে কিন্তু সেই ধৰণেৰে বাকী বেমাৰবিলাকৰ ওপৰত আজি কিন্তু গুৰুত্ব দিয়া দেখা নাই সকলো বেমাৰেই গুৰুত্ব আজি আনকি হিচাপত কৈছে যে মেলেৰিয়াটো আমি 1,000,000 মানুহ মৰে অসমতে টিউবাৰকুলোছিছ কিমান 1,000 মানুহ মৰে এতিয়া টিউবাৰকুলোছিছৰ ওপৰতো জোৰ দিব লাগিব আজি মেলেৰিয়াৰ ওপৰতো দিব লাগিব ডায়েৰিয়াৰ ওপৰত হওক বাকীটো কেঞ্চাৰ এইবিলাকতো আছেই হাৰ্টৰ আছেই কিডনীৰ বেমাৰী আছেই এই সকলোকো আজি নেগলেক্ট কৰিব নালাগে মই কওঁ যে আমাৰ স্বাস্থ্য বিভাগে স্বাস্থ্য বিভাগটো কৰোণাক গুৰুত্ব দিছে দিব লাগিব মই এইটো আমি আপত্তি কোনো আমি কৰা নাই দিছে ঠিক আছে কিন্তু এতিয়া মই ভাবোঁ বাকীকেইটা এই বাকী যিকেইটা আছে সেইকেইটাৰ ওপৰত আজি গুৰুত্ব আজি দিয়াটো আমাক লাগে আৰু ইয়াতো মই ভাবিছোঁ যে আজি আমি যে যিটো মই ভাবোঁ
যেটো আজি কি কয় প্রাইম মিনিষ্টাৰ কেয়াৰ ফাণ্ড আছে, সেই কেয়াৰ ফাণ্ডৰ পৰা সাবষ্টেঞ্চিয়েল এটা অংশ আমাৰ নৰ্থ ইষ্টাৰ পাব, সাবষ্টেঞ্চিয়েল।